যে আগৰ ফালে বোলে আগতে বোলে ৰাতি ৰাতি বোলে কোনোবা বুলি কিবা দেখা পাইছিল। হাই গাইজ, ৱেলকাম টু আনাদাৰ ভিডিঅ'। তো গাইজ, আজি এতিয়া বাৰু গধূলিয়ে হ'ল, চাৰে সাতটা বাজনে বাজিব বাৰু। তো ধৰক কিমান আৰু ঘৰত বহি থাকিব, দুপৰীয়া পৰা ঘৰতে আছো, বৰো লাগে। তো অকণমান শুইছি উঠি কিনে অকণ ওলাই যাওঁ বোলক, বেলেগ একো নহয়, ওলাই যাওঁ আৰু। জাষ্ট আপোনাৰ লগত শ্বেয়াৰ কৰোঁ কি কৰোঁ কি নকৰোঁ, জাষ্ট ওলাই যাম আৰু এনেই ফুৰিবৰ কাৰণে দুবাৰ গধূলি তেহেল দিব। তো চলো চল তেহে। তো গাইজ, মানে ধৰক এতিয়া গধূলি 7:20 হ'ল, 7:20 হ'ল। তো অকণমান আহিছো ৰ'ব, ওলাই কিনে ঘৰত আৰু কিমান কি কৰি থাকিম। তো অলপমান বোলে দৌ বোলে ফুৰিব আহোঁ। তো এটা জেগা এটাৰ ফালে আহিছোঁ, এনেই আৰু আহিছোঁ বাৰু, ওচৰতে হয় আৰু দেখাইছোঁ ৰ'ব, বেট কেমেৰাৰে আপোনাক জেগাটো মই দেখাইছোঁ ৰ'ব, ৰ'ব ৰ'ব। তো গাইজ, এতিয়া আমি গৈ আছোঁ বাৰু। মানে একচুৱেলি কথাটো কি হয়, এইফালেৰে মই আগতে আহিছিলোঁ আৰু গুৱাহাটীত, এতিয়া কিছু কৰি আছোঁ, আগতেও কিছু কৰোঁতে এইফালে আহিছিলোঁ। তেনে ৰাস্তাটোৰ এটা স্পেচিয়েলিটি আছে, এটা ঘটনা আছে, মানে কেনেকুৱা হয় এইখিনি নহয় দিয়কচোন, এইখিনি ভালেই হয়। বহুতে কয় আৰু মানে যে আগৰ ফালে বোলে আগতে বোলে ৰাতি ৰাতি বোলে কোনোবা বুলি কিবা দেখা পাইছিল। ক'ব নোৱাৰো, হ'বও পাৰে, মই টিউশ্যন ষ্টুডেণ্টো কয় কিছুমান কিছুমানে, কিন্তু কিন্তু মানে ক'ব নোৱাৰো সঁচা নে মিছা। কিন্তু সেইকাৰণে আজি বোলে বোলে দৌ বোলে গধূলি ওলাই আহোঁ, চাই আহোঁ কেনেকুৱা হয় কি হয়। মই এইখিনিলৈকে আহিছোঁ, আগৰফালে যোৱা নাছিলোঁ। তো আপোনালোকে দেখা পাইছেনে নাই ক'ব নোৱাৰো, আন্ধাৰ হয় গোটেই। তো মানে সেইটোৱে আৰু। তো গাইজ, আচলতে আজি ভিডিঅ' বনাব অহা নাছিলোঁ বাৰু, এনেই ধৰক ওলাই আহিছিলোঁ আৰু দেখা পাইছে মানে কেনেকুৱা চিটুৱেশ্যন হৈ গৈছে, পূৰা একদম চুনচান এলেকা হৈ গৈছে। তাৰ বোলে বোলে আমি ওচৰত অকণমান খোজকাঢ়ি আহোঁ, ইভিনিং ৱাকো হ'ল।
তো এইফালে আহিলোঁ আৰু মই আপোনালোকক কৈছোঁ যে ৰাস্তাটোৰ কাৰণে কিবাকিবি ক'লোঁ আৰু ধৰক শুনিছোঁ কাৰণে কৈছোঁ, সিমান আৰু ছিৰিয়াছলি নহয় বস্তুটো। তো হ'বও পাৰে নহ'বও পাৰে ক'ব নোৱাৰোঁ, এনেই আৰু গ'লোঁ কাৰণে আপোনালোকক দেখালোঁ। মানে কিন্তু ব্লগ কৰিম বুলি যোৱা নাই ভিডিঅ'টো, ধৰক আপোনালোকে ইউটিউবৰ ষ্টৰি টাইপ বুলি ভাবি লওক আৰু কেনেকুৱা টাইপ ভিডিঅ'। তো ব্লগ বাৰু আমি দিম বাৰু, এইকেইদিন বিজি আছোঁ বহুতখিনি, কাৰণত ভাইটিৰো কিবাকিবি এক্সাম আছে, তাৰ এক্সামৰ কাৰণেও বিজি আছোঁ, মোৰো কিবাকিবি কাম। তো বিজি থকাৰ কাৰণে ভিডিঅ' দিব পৰা নাই। তো দুই কেইদিনমান কেইদিনমান ধৰক দুদিন তিনিদিনমানৰ পিছত ব্লগ চাগে দিব পাৰিম আৰু ভাল কিবাকিবি। তো এয়াই আৰু বাৰু, দিয়ক পিছত লগ পাম নেক্সট ভিডিঅ'ত আৰু। এয়া যে এয়াই আৰু আৰু দিয়া, ঠিক আছে।